মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি দশমমান শ্ৰেণীৰ সমাজ বিজ্ঞানৰ অন্তৰ্গত পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা নামৰ পাঠটো আলোচনা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, আমি প্ৰতি বছৰে 5 জুন তাৰিখটো বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰি আহিছোঁ। আমি এই পৰিৱেশ দিৱসৰ দিনাই সকলোৱে সংঘবদ্ধ হৈ পৰিৱেশ সুৰক্ষাৰ কাৰণে আমি হয়তো শপত গ্ৰহণ কৰি আহিছোঁ, কাৰণ পৰিৱেশ সুৰক্ষাই হৈছে আমাৰ প্ৰধান কৰ্তব্য। কাৰণ পৰিৱেশৰ অবিহনে এই সমগ্ৰ পৃথিৱীখন হয়তো নাথাকিব। সেয়েহে ছাত্ৰ-ছাত্ৰীসকল, বৰ্তমান সময়ত সৰ্বাধিক চৰ্চিত বিষয়টো হৈছে পৰিৱেশ। বৰ্তমান সময়ত শিক্ষা দীক্ষা, প্ৰশাসন, ব্যৱসায় বাণিজ্য আদি বিষয়ৰ সকলো ধৰণৰ আলোচনাতে পৰিৱেশৰ কথা আহি পৰে। পৰিৱেশৰ যি ভয়াৱহ সমস্যা, সেই সমস্যাৰ ফলত বৰ্তমান সময়ত আমাৰ মানৱ জাতি বহুতো সমস্যাৰ সন্মুখীন হৈছে। পৰিৱেশ সংৰক্ষণ কৰাটো আমাৰ প্ৰত্যেকৰে কৰ্তব্য আৰু দায়িত্ব হিচাপে আমি গ্ৰহণ কৰি ল'ব লাগিব। পৰিৱেশ নাথাকিলে সমগ্ৰ জীৱ জগত হয়তো বৰ্তি থাকিব নোৱাৰে। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া পৰিৱেশ মানে কি মই তোমালোকক লিখি দিছোঁ। বহল অৰ্থত পৰিৱেশ বুলি ক'লে কোনো জীৱ বা জীৱ সম্প্ৰদায়ৰ চাৰিওফালৰ অৱস্থাকে বুজায়। পৰিৱেশে জীৱৱৰ্তী থাকিবৰ বাবে আৱশ্যকীয় সকলো উপাদান সামৰি লয়। পৰিৱেশৰ 2টা প্ৰধান উপাদান হ'ল জৈৱ উপাদান আৰু অজৈৱ উপাদান। জৈৱ উপাদানসমূহৰ ভিতৰত পৰে উদ্ভিদ, প্ৰাণী, অনুজীৱ ইত্যাদি। আকৌ পৰিৱেশৰ অজৈৱ উপাদানসমূহৰ ভিতৰত পৰে মাটি, পানী, বায়ু ইত্যাদি। পৰিৱেশৰ এই 2বিধ উপাদানৰ পাৰস্পৰিক সম্পৰ্কৰ ফলতহে সমগ্ৰ জীৱ সম্প্ৰদায় প্ৰতি আছে। ছাত্ৰ-ছাত্ৰীসকল, পৰিৱেশৰ এই 2টা গুৰুত্বপূৰ্ণ উপাদানৰ উপৰিও পৰিৱেশৰ প্ৰধান 4টা মণ্ডল আছে। সেই মণ্ডলসমূহ হ'ল ক্ৰমান্বয়ে স্থলমণ্ডল, জলমণ্ডল, বায়ুমণ্ডল আৰু জীৱমণ্ডল। এই 4টা মণ্ডলৰ মাজৰ পাৰস্পৰিক সম্পৰ্ক ফলতহে সমগ্ৰ পৃথিৱীখন সুস্থিৰ হৈ আছে। প্ৰখ্যাত ভূগোল বিজ্ঞানী পিটাৰ হেগেটে স্থল, জল, বায়ু আৰু জীৱৰ মাজৰ পাৰস্পৰিক সম্পৰ্কৰ পৰিণতিকে পৰিৱেশ বুলি কৈছে। পৰিৱেশৰ প্ৰধান মণ্ডলসমূহৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ মণ্ডল হ'ল স্থলমণ্ডল। স্থলমণ্ডলে পৃথিৱীৰ প্ৰায় 29% ঠাই আগুৰি আছে। স্থলমণ্ডল শিল, বালি, মাটি, মানিক আদিৰ দ্বাৰা গঠিত। স্থলমণ্ডলত আমি পাহাৰ, পৰ্বত, মালভূমি, সমভূমি, নদী, উপত্যকা, উপকূল আদি দেখিবলৈ পাওঁ। ছাত্ৰ-ছাত্ৰীসকল, পৃথিৱীৰ পৰিৱেশৰ আন এটা প্ৰধান মণ্ডল হ'ল জলমণ্ডল। জলমণ্ডলে পৃথিৱীপৃষ্ঠৰ প্ৰায় 71% ঠাই আগুৰি আছে। জলমণ্ডলৰ ভিতৰত পৰে সাগৰ, মহাসাগৰ, নদ নদী, হ্ৰদ, জলাশয় আদি। পৃথিৱীৰ পৰিৱেশৰ আন এটা গুৰুত্বপূৰ্ণ মণ্ডল হ'ল বায়ুমণ্ডল। বায়ুমণ্ডল হ'ল এটা গেছীয় তৰল। ই ভূপৃষ্ঠৰ পৰা প্ৰায় 10,000 কিলোমিটাৰ উচ্চতালৈ বিস্তৃত হৈ আছে। বায়ুমণ্ডলত থকা গেছসমূহ হ'ল অক্সিজেন, নাইট্ৰজেন, হাইড্ৰজেন, কাৰ্বন ডাই অক্সাইড, আৰ্গন আদি। প্ৰাকৃতিক পৰিৱেশৰ আন এটা প্ৰধান মণ্ডল হ'ল জীৱমণ্ডল। জীৱমণ্ডলে পৃথিৱীৰ উদ্ভিদ আৰু প্ৰাণী থকা অংশবোৰ সামৰি লয়। ইয়াৰ ভিতৰত স্থলপৃষ্ঠ, সাগৰ, মহাসাগৰ আৰু বায়ুমণ্ডলৰ
চৰাই চিৰিকটি আৰু কীট পতংগ উৰি ফুৰা অংশবোৰ। ছাত্ৰ ছাত্ৰীসকল, এই পৃথিৱীৰ প্ৰাকৃতিক পৰিৱেশৰ চাৰিটা মণ্ডলৰ মাজত পাৰস্পৰিক সহযোগিতা আছে, সেইবাবে বৰ্তমান সময়ত সমগ্ৰ পৃথিৱীখন এটা সুস্থ সবল দিশত আগুৱাই আছে। সুস্থ সবল হৈ ই আমাৰ মানৱ জাতি তথা সমগ্ৰ জীৱ সম্প্ৰদায়ক জীৱনদান দি আছে। কিন্তু ছাত্ৰ ছাত্ৰীসকল, এই চাৰিটা মণ্ডলতো কিন্তু ব্যাপক পৰিৱৰ্তন হোৱা বৰ্তমান সময়ত দেখা যায়। এই ক্ষেত্ৰত কিন্তু আমি মানুহেই হয়তো জগৰীয়া। মানুহৰ বিভিন্ন কাৰ্যকলাপৰ কাৰণে এই মণ্ডলসমূহত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে। যেনে মানুহে নিজৰ বসতিৰ কাৰণে বনাঞ্চল ধ্বংস কৰিছে বা উদ্যোগীকৰণ কৰিছে, নগৰীকৰণ কৰিছে ইত্যাদি বিভিন্ন ধৰণৰ সমস্যাৰ ফলত এই মণ্ডলসমূহৰ বিভিন্ন ধৰণৰ সমস্যাৰ উদ্ভৱ হৈছে, আৰু যাৰ ফল আমি হয়তো ভৱিষ্যত প্ৰজন্মই ভুগিব লাগিব, আমাৰ ভৱিষ্যত প্ৰজন্মই ভুগিব লাগিব। সেয়েহে ছাত্ৰ ছাত্ৰীসকল, পৰিৱেশ সুৰক্ষা দিয়াটো আমাৰ প্ৰত্যেকৰে দায়িত্ব আৰু কৰ্তব্য। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পৰিৱেশ সম্পৰ্কে হয়তো তোমালোকৰ বিজ্ঞান বিষয়ত ভালদৰে জানিবলৈ পাৰিছা। ছাত্ৰ ছাত্ৰীসকল, আজি আলোচনা কৰা বিষয়টোৰ পৰা কিছু হ'লেও উপকৃত হ'বা বুলি আশা ৰাখিলোঁ। ধন্যবাদ।